নমস্কাৰ বন্ধু বান্ধৱীসকল সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত যদি ফল মূল দেখে তেতিয়াহ'লে ইটো কিহৰ সংকেত বাৰু ভালনে বেয়া হ'ব নে অশুভ এই বিষয়ে আলোচনা কৰিম যদি আপুনি সপোনত কেনেবাকৈ ফল মূল যদি খুব চফা ফল মূল যদি একে লগতে ধেৰ ফল মূল যদি বিধে বিধে ফল মূল যদি দেখিছে আপুনি চাই আছে বা হাতত লৈ আছে বা খৰাহিত লৈ আছে বা ক'ৰবাৰ পৰা কিনি আনিছে এনেকুৱা যদি আপুনি সপোনত কেনেবাকৈ দেখিছে গভীৰ নিন্দাত কোনো চিন্তা চৰ্চা নকৰাকৈ যদি কেনেবাকৈ দেখিছে তেতিয়াহ'লে ইয়াৰ দ্বাৰা এটাই সংকেত পোৱা যায় যে এনেকুৱা সপোন দেখিলে আপুনি গম পাব যে আপোনাৰ কাৰ্যক্ষেত্ৰত উন্নতি লাভ হ'ব আৰু লগতে আপোনাৰ অৰ্থ লাভৰ ই এটা সংকেত হয় হয়তো আপোনাৰ কৰ্ম জৰিয়তে টকা পইচা বেছিকৈ উপাৰ্জন আপুনি কৰিব পাৰিব বা আপোনাৰ মনৰ কামনা যি আছিলে সেই আশাবোৰ পূৰণ হোৱাৰ ই এটা সংকেত হয় আৰু তেনে অৱস্থাত যদি আপুনি সপোনত ফল মূল বেয়া ফল মূল যদি দেখে শুকাই থকা বা গেলি থকা দেখে বা ক'ৰবাত পৰি থকা দেখে বা গছৰ তলত পৰি থাকি গেলি আছে এনেধৰণে যদি দেখে তেতিয়াহ'লে কিন্তু এইটো এটা অশুভ সংকেত হয় ইয়াৰ দ্বাৰা আপোনাৰ অৰ্থ লোকচানৰ ইয়াত সংকেত হয় যিহেতু সপোনবোৰে আমাক সজাগতা কৰি দিয়ে বা আমি আহিবলগীয়া ভাল দিনকেইটাৰ বিষয়েও জনাই আৰু যি বেয়া দিন তাৰ বিষয়েও সবিশেষ জনায় কিন্তু যদি আমি সপোন শাস্ত্ৰীৰ কথাবোৰ যদি আগতীয়াকৈ ভালদৰে জানো তেতিয়া আমি এই বেয়া সময় বা বেয়া যি ফলদায়ক সপোনবোৰৰ পৰা আমি বাচি থাকিব পাৰিম বা যি বেয়া ফল সেই ফলৰ পৰা কম আমি কৰিব পাৰিম গতিকে এনেকুৱা যদি সপোনত বাৰে বাৰে যদি বেয়া ফল মূল দেখিছে তেতিয়াহ'লে আপুনি গম পাব যে আপোনাৰ কৰ্মক্ষেত্ৰত হওক বা লাগিলে যিকোনো ক্ষেত্ৰত হয়তো পৰিবাৰৰ টকা পইচা কোনোফালে খৰচ হ'ব পাৰে বা বেমাৰ আজাৰ পাৰে এনেকুৱা কিন্তু আপোনালোকৰ খৰচৰ যোগ আহিব যিকোনো ক্ষেত্ৰত খৰচ হ'ব পাৰে অকল বেমাৰ আজাৰতে যে খৰচ হ'ব এনেকুৱা নহয় আৰু যদি কেনেবাকৈ আপুনি সপোনত যদি ফল মূল যদি বেছিকৈ আপুনি খোৱা দেখিছে তেতিয়াহ'লে আপোনাৰ স্বাস্থ্য উন্নতিৰ ই এটা সংকেত হয় গতিকে সপোনত ফল মূল দেখাৰ বহুতো সংকেত আছে আপোনালোকে কি অৱস্থাত কেনেধৰণে দেখিছে মোক কমেণ্ট কৰি জনাব পাৰে মই আপোনালোকৰ সকলো কমেণ্টৰ উত্তৰ দিবলৈ চেষ্টা কৰিম গতিকে আজৰি মানে আছিলে ধন্যবাদ